অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী দীপেন বৰুৱাৰ ভাতৃ ৰমেন বৰুৱাৰ নিখোজক লৈ বৰ্তমান ছ'চিয়েল মিডিয়া তোলপাৰ লগাইছে। আচলতে কি হৈছিল ৰমেন বৰুৱাৰ, কাৰ সৈতে শত্ৰুতা আছিল ৰমেন বৰুৱাৰ আৰু কাৰ অত্যাচাৰৰ বলি হৈ এনে সিদ্ধান্ত ল'লে? আমি পোৱা তথ্য অনুসৰি নিখোজ হোৱাৰ আগদিনা নিশা নিজ কন্যাই নিশা মদৰ আগিত মাতাল হৈ নানান কথাৰে গালি গালাজ কৰিছিল। আৰু কেৱল সেইদিনাই নহয়, নিশা মাতাল হৈ নিজ কন্যাই নানান মানসিক অত্যাচাৰ কৰে বুলি আমি জানিবলৈ পাইছোঁ। আৰু যাৰ বাবে ৰমেন বৰুৱাই ব্ৰহ্মপুত্ৰ পাৰত গৈ এনে চৰম সিদ্ধান্ত ল'লে বুলি মত পোষণ কৰিছে। আৰু বৰ্তমান সময়ত তেখেতৰ অভিযান আৰম্ভ কৰিছে NDRF আৰু SDRF বাহিনীয়ে।